কি খবর? আশা করি আপনার সকল ভালে কুশলে আছে আর ময়ও ভালে আছো। মোর আজির ভিডিওটি লাভ সকলকে স্বাগত জানাইছো। আজি মরিগাঁওর আম কাটা মহেশধামলে গৈ আছো, গতিকে ভিডিওটি সকলে চাই থাকিব। এইফালে আমার মা গেট বন্ধ করে আছে, ফটো উঠাই আছো। কব আহিলা? আমি খোজকাঢ়ি আছো এতিয়া, গাড়ী উপরে যাব নিদিয়ে। মাহত পিছত মামী মই এফালে ভিডিও কৰি আছো মামী, আর আইনবাহত পিছালে আর কি কি আগে আগে আইনবাহ হেফা হেফা আহি পাইছে। কেনেকুৱা বেয়া হৈ গৈছে এই কলেজ আগত? আধাখিনি চিৰি নাছিল আর এইখানে পা চিৰি আছে, এতিয়া আমি চিৰিত গৈ আছো খোজকাঢ়ি। কি হল, মন ভাগৰ লাগিছে? নোৱাঙা যাব কাৰণে বহুত ভাগৰ লাগিছে। জীয়াই লো আমি কোৱা হৈ থাকো, তলে জীয়াই লো আমি এটা চেণ্ডেল থলো আর খোজকাঢ়ি চাও আর ভাগর লাগিছে, বহুত ওপর আছে, ভাগর লাগিছে অলপ। মন্দিরটার ভিতরে গৈ আছো, এখানে মা
জায়গা হইছে মা পার্বতীয়া তাতে যায় উপরলব চায় আর জানি যোৱাটো ভাল আছে বিষ্ণু ইয়াৰ লগতে আছে জগন্নাথ ভগৱান ইফালে আছে এয়া হল সত্য যুগতে ভগৱানে বনোৱা এয়া বিষ্ণু জগন্নাথ এতিয়া আমি মানুহে বনোৱা এয়া সত্য যুগতে ভগৱানে বনোৱা এই ধ্ৰুৱ মিত্ৰ এইটো ভগৱানে দি লৈছে এতিয়া এই বাবাৰ পৰিয়ালটো পৰিয়ালটো ইয়াত বসতি কৰিছে সত্য যুগত গছ গছনি মানুহ ধুনীয়া কথা ক'ব পৰা আছিল গতিকে ই সঁচা কথা আহি গতিকে ইয়াৰ নাম হৈছে ধাম এই নামঘৰবিলাকৰ লগত তুলনা কৰিলে ধামৰ কথাটো নহয় ভাৰতবৰ্ষৰ ভিতৰত চাৰিখনেহে ধাম আছে অসমৰ এখন ধাম চেপাই আছে এতিয়া ঈশ্বৰে মানুহক সপোনত অচিতত আকাশীবাণীত গৈহে ধাম ইয়াত স্থাপিত হৈছে গতিকে এই ধামত মহত আছে কথা আছে আৰু জানিবলগীয়া বহুত কথা আছে ইয়াৰ কিনাৰ দহ সন্থান আছে এতিয়া এইটো বাবা মহাদেৱ এইটো পাৰ্বতী মা নন্দী আছে এই পাৰ্বতী আই মৰিছিলে সময়ত নিজে বাপেকৰ ঘৰত এজন্মত বহু জন্মটো তেতিয়াহে এইবিলাক কামাখ্যা মন্দিৰ হৈছিল সেই মৰুতে শিৱৰ জোতাৰ পৰা এটা বীৰভদ্ৰ নামৰ মহাকাল বাঢ়ি হৈছিলে বুলি লিখা আছে সেইটো বীৰভদ্ৰ মহাকাল সেইটো শিল হৈছে সেইটো শিলত সেইফালৰ পৰা চালে আশ্চৰ্যজনক চিনাই আছে আৰু সেইটো শিলতে বাবা মাহঁতে তাতে দুটা মানে শিলৰ ষ্টেপ আছে বহিব পাৰে সেইটো এতিয়া এইটোৱে আহিছে লক্ষ্য নাই আৰু তাৰ কিনাৰত একেবাৰে এই সেনাপতি কাৰ্তিক গঢ়া এটা চাইডত এটা জেগা আছে সেইবিলাক আমি গোটেইবিলাক দেখালেহে দেখা পাব আৰু একেবাৰে ভয় লগা জেগাত আছে গোৱা মানুহ এটা গোট হয় জগন্নাথ মন্দিৰলৈ গৈ আছে এফালে এখন জগন্নাথ আছে দেখা পাবি আৰু গণেশ বাবা মন্দিৰৰ পৰা আহিলো তাৰপাছত মহাদেৱ পাৰ্বতী কৈলাশৰ পৰা আহিলো বিষ্ণু মন্দিৰলৈ গৈ আছো জগন্নাথলৈ গৈ আছো ক'লে হ'ল তুমি কৈ আছা যে উঠি আছে ক'লে হ'ল তোক কিয় ক'ব লাগে ৰদে ৰদে চেগুন গছ
হৈছে পদুম পুখুৰী ইয়াতে সাগে পদুম ফুল ফুলে এটা সময়ত কিন্তু নেজানো বাৰু এতিয়া নাই এতিয়া পানী পুৰা কমি আছে মানুহে বহুত নেজানে হেৰি এই মোবাইলত ৰেডিঅ'ত ভিডিঅ'ত আমি প্ৰচাৰ কৰি আছোঁ এতিয়া আমি যিহেতুকে ৰাইজে যাতে জানে তেতিয়া আহিব এখন ভিতৰত পৰিগলটো বহুত বহুতে নেজানে ইয়ালৈ আহিলে খোৱা বোৱা কৰিবৰ কাৰণে সকলো ব্যৱস্থা আছে ইয়াতে বনাই আছে খিচিৰি লগত খাম আৰু আমি মামীয়ে বনাইছে খিচিৰি এফালে মায়ে বহি বহি পুৰা বুট খাই আছে আৰু বাকী মানুহবোৰ কি কৰি আছে চাবলৈ যাওঁ মানুহবোৰ কি কৈ আছে এফালে চাই দিয়া ভিডিঅ' কৰি আছো দুটা দুটা বোলে চাকিত লৈ আছে তাই বোলে একদম এইটো নিদিয়ে এইটো নিদিয়ে কৈ কৈ লৈ খুচি খুচি মায়ে উলিয়াইছে কি চিৰা মায়ে চিৰা খাব আমি খাম খিচিৰি আৰু আমি খিচিৰি খাম বেলেগ চামুচ দেখোন খিচিৰি খালো আৰু এতিয়া আমি যাবলৈ ওলাইছো এইফালে চব তালি টোপোলা লৈ আহি আছে ঘৰলৈ যাওঁগে আৰু তো ভিডিঅ'টো ইমানতে শেষ কৰোঁ না তা বাই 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 ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো শেষ কৰিলে বহুত বহুত ধন্যবাদ